নমস্কাৰ মই জ্যোতি বৈশ্য আপোনালোকক স্বাগতম জনাইছো এটা ডাঙৰ খবৰ লৈ আহিবলৈ চেষ্টা কৰিছো কিন্তু ডিসেম্বৰৰ 12 তাৰিখৰ পৰা ৰাজ্যবাসীৰ বাবে কেবাটাও ভাল খবৰ আছে আৰু এই কথা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই নিজে অৱগত কৰিছে চৰকাৰী চাকৰিৰ পৰা আৰম্ভ কৰি অৰুণোদয় আৰু মাইক্ৰো ফাইনান্সৰ ঋণক লৈ 12 ডিসেম্বৰৰ পৰা ৰাজ্যবাসীয়ে পাব কেবাটাও ডাঙৰ খবৰ গ্ৰাফিক্সৰ সহায়ত আমি আপোনালোকৰ বাবে লৈ আহাৰ চেষ্টা কৰিছো 1 লাখ চৰকাৰী চাকৰিক লৈ হিমন্ত বিশ্ব শর্মাই বৃহৎ ঘোষণা কৰিছে আৰু 12 ডিসেম্বৰৰ পৰা এই খবৰসমূহ পাব বিগত 1.5 বছৰত চৰকাৰে সম্পূৰ্ণ কৰিছে 40,000 নিযুক্তি ইয়া মুখ্যমন্ত্ৰীয়ে কৈছে বিগত 1.5 বছৰত 40,000 চৰকাৰী চাকৰি দিয়া হৈছে এটকাও নিদিয়াকৈ মেধাবী ছাত্ৰ-ছাত্ৰীসকলে চৰকাৰী চাকৰি পাইছে আৰু নতুন বহু চাকৰি অতি শীঘ্ৰে তেওঁলোকক প্ৰদান কৰা হ'ব অহা মাহত 30,000 চৰকাৰী চাকৰিৰ ফলাফল ঘোষণা কৰিব যিসকলে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে তেওঁলোকে অহা মাহত 30,000 চৰকাৰী চাকৰিৰ বাবে ফলাফল পাব 30 জানুৱাৰীৰ পূৰ্বে 30,000ক নতুন বিজ্ঞাপন প্রকাশ পাব আৰু 1 লাখ নিবনুৱা যুৱক যুৱতীক এইদৰে চাকৰি দিব হিমন্ত চৰকাৰে অৰ্থাৎ নতুন চাকৰি 30,000 শীঘ্ৰে পাব মাইক্ৰো ফাইনান্সৰ ঋণ মাফক লৈ হিমন্ত বিশ্ব শর্মাই আজি বৃহৎ ঘোষণা কৰিছে আমি কৈছো 12 ডিসেম্বৰ এটা বিশেষ দিন 14 লাখ মহিলাৰ বাকী থকা ঋণসমূহ বেংকক উভতাই দিব চৰকাৰে ঋণ মুক্ত কৰিব মহিলাসকলক হিমন্ত বিশ্ব শর্মাই এই কথা জনাইছে অৰুণোদয় আঁচনিক লৈ হিমন্ত বিশ্ব শর্মাই নতুন ঘোষণা কৰিছে কি ঘোষণা কৰিছে আমি আপোনালোকক জনাই আছো প্ৰতি মাহে 1250 টকা পাই আছে ইয়াতকৈও অধিক টকা দিয়াৰ পৰিকল্পনা কৰিছে চৰকাৰখনে অৰ্থাৎ অধিক ধন দিয়াৰ পৰিকল্পনা কৰা হৈছে 12 ডিসেম্বৰত অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত হ'ব দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰী অৰ্থাৎ ডিসেম্বৰৰ 12 তাৰিখৰ পৰা পৰ্যায়ক্ৰমে নতুনকৈ এই সুবিধা পাব গোলাঘাটৰ 30,000 মহিলাই অৰুণোদয় আঁচনিৰ তেওঁলোক নতুনকৈ অন্তৰ্ভুক্ত হ'ব সেই কথা গোলাঘাটত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে 27 লাখ মহিলাক অৰুণোদয় আঁচনিৰ ভিতৰত নতুনকৈ অন্তৰ্ভুক্ত কৰিব চৰকাৰে এই কথাও মুখ্যমন্ত্ৰীয়ে জনাইছে আৰু নতুন বছৰত 8 লাখ মহিলাক অৰুণোদয় আঁচনি প্ৰদান কৰা হ'ব অৰ্থাৎ ডিসেম্বৰৰ 12 তাৰিখৰ পৰা ধাৰাবাহিকভাৱে চৰকাৰী চাকৰিৰ পৰা আৰম্ভ কৰি অৰুণোদয় আঁচনি আৰু মাইক্ৰো ফাইনেন্সৰ ঋণক লৈ কেবাটাও ভাল খবৰ লৈ আহিছে আমাৰ লগত মুখ্যমন্ত্ৰীৰ মন্তব্য আছে সেই মন্তব্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই লৈছো শ্ৰদ্ধাৰ ৰাইজ নিৰ্বাচনৰ সময়ত আমি বিকাশৰ গংগা নমাই অনাৰ প্ৰতিশ্ৰুতি দিছিলো আৰু তাৰ লগে লগে দৰিদ্ৰ দুখীয়াজন ৰাইজৰ কাষত সদায়ে থিয় হৈ থকাৰ প্ৰতিশ্ৰুতি দিছিলো আজি আমি নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰিবলৈ প্ৰচেষ্টা কৰিছো 1 লাখ চৰকাৰী চাকৰিত নিযুক্তিয়ে হওক মাইক্ৰো ফাইনেন্স ঋণৰ পৰা আই মাতৃসকলক ৰেহাই দিয়াই হওক বা অৰুণোদয় আঁচনিৰ নিৰন্তৰ সম্প্ৰসাৰণেই হওক অসমৰ দুখীয়া ৰাইজক দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি আমি ৰূপায়ণৰ বাবে প্ৰচেষ্টা কৰিছো আপোনালোকে ইতিমধ্যে অনুভৱ কৰিব পাৰিছে যে যোৱা 1.5 বছৰত আমি 40,000 নিযুক্তি সম্পূৰ্ণ কৰিব পাৰিছো প্ৰথমবাৰৰ বাবে অসমত নিযুক্তিৰ নামত এটকাৰো কিনা বেচা নকৰাকৈ স্বচ্ছতাৰে মেধাৱী যুৱক যুৱতীসকলক আজি আমি চৰকাৰী নিযুক্তি দিব পাৰিছো অহা মাহত আৰু 30,000 চাকৰিৰ ফলাফল ঘোষণা কৰা হ'ব আৰু 30 জানুৱাৰীৰ আগতে আৰু 30,000 চৰকাৰী চাকৰিৰ বিজ্ঞাপনেৰে আমি 1 লাখ নিবনুৱা যুৱক যুৱতীক দিয়া সংকল্প আমি বাস্তৱত ৰূপায়িত কৰিব খুজিছো মাইক্ৰো ফাইনেন্স লোন লোৱা 25 লাখ মহিলাৰ 11 লাখক উদগনিমূলক সাহায্য দিয়াৰ পিছত আৰু বাকী থকা 14 লাখ মহিলাৰ লোন বেংকত পৰিশোধ কৰি ঋণমুক্ত প্ৰমাণপত্ৰ দিয়াৰো কাৰ্যসূচী আমি অতি সোনকালে আৰম্ভ কৰিব খুজিছো শ্ৰদ্ধাৰ ৰাইজ অৰুণোদয় আঁচনিয়ে অসমৰ দৰিদ্ৰ জনগণৰ জীৱনলৈ এক আশাৰ বন্তি কঢ়িয়াই আনিছে নিৰ্বাচনৰ আগতে আমি 830 টকাৰে যি অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলোঁ তাক প্ৰথমে 1000 আৰু 1250 টকালৈকে বৰ্তমান আমি লৈ যাব পাৰিছো অনাগত দিনসমূহত অৰুণোদয় আঁচনিক আৰু অধিক শক্তিশালী প্ৰতি মাহত যাতে আৰু বেছি টকা অসমৰ আই মাতৃসকলে পাব পাৰে তাৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছো অহা 12 ডিচেম্বৰৰ দিনটোত আমি অৰুণোদয়ত দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীক অন্তৰ্ভুক্তকৰণৰ ব্যৱস্থা হাতত লৈছো গোলাঘাট জিলাৰ বোকাখাট ডেৰগাঁও
horu pothar khumtai aru Gulaghat khomostit Arunodoy asonir aru 6000 koi 30000 mohilak ami Arunodoy asoni notun koi dibor babe siddhanto loisu oha 12 tarikhor pora ei kormojoggo arambho hobo aru Arunodoy asonire Gulaghat jilar aru 30000 poriyalok আমি আর্থিকভাবে হকাক দিয়ার ভাবে পরিকল্পনা করিছো এই ধরনে 27 লাখ মহিলাক অরুণোদয় আসনির লগত জড়িত করার পিছত অহা বছর আরো 8 লাখ মহিলাক অরুণোদয় আসনির হইতে জড়িত করিবলৈ আমি ইতিমধ্যে পরিকল্পনা হাতত লৈছো